1,00,000 চাকি, বাপৰে 15,000 চাকি। Welcome back to my channel. কি খবৰ আপোনালোকৰ হাকৰ সকলো ভালে আছে আৰু মোৰ খবৰ আপোনালোকৰ আকিবাতৰ একদম মজা আৰু আজি যেহেতুকে ৰাম মন্দিৰৰ গ্ৰেণ্ড অপেনিং হয় আমিতো নাথাকো অযোধ্যাত আমি থাকো গুৱাহাটীত সো সেইবাবে আমাৰ গুৱাহাটীটো বহুত জেগাই জেগাই বহুত ধুনীয়াকৈ চেলিব্ৰেট কৰা হৈছে সো আপোনালোকক তাকেই দেখাব চেষ্টা কৰিম আৰু শুনিছোঁ এখন জেগাত 1,00,000 চাকি জ্বলাব সো আপোনালোকক তাকেই দেখাম ক'ত জ্বলাব ক'ত যাওঁ সকলোবোৰ দেখাম সো ভিডিঅ'টো একদম শেষলৈকে চাই থাকক সো বলক ওলাওঁ আৰু বনোৱা হৈছে 50 ফুট উচ্চতাৰ এক ৰামৰ মূৰ্তি চ' আপোনালোকক দেখাম পলক ওলাই যাওঁ এতিয়া ন আৰু পূৰা আজি বহুত বেছি ঠাণ্ডা দিছে আপোনালোকৰ ফালেও নে কাৰণ কালি ৰাতি দি দিলে বৰষুণ সেইবাবে পূৰা ঠাণ্ডা একদম পিন্ধি লৈছোঁ চ' ওলাওঁ আৰু ন আৰু প্ৰথমতে আহি পালোঁ গণেশগুৰি গণেশগুৰি আহিলোঁ যিহেতুকে যিটো আমাৰ নতুনকৈ হনুমান মন্দিৰ খুলিছে মই আজিলৈ যোৱা নাই তাতেই যাওঁ আজি দুমাহমান আগত অপেনিং হৈছে সেইখন মন্দিৰ মন্দিৰৰ প্ৰতিষ্ঠা হৈছে চ' আজি তালৈকে যাওঁ বলক আৰু আহিলোঁ চাওক ইমান ধুনীয়াকৈ সজাইছে বলক ভিতৰলৈ যাওঁ আৰু পূৰা ফুলেই ফুল ভিতৰত বহুত বেছি ভাল লাগিছে আৰু মানুহটো ক'বই নালাগে মানুহ একদম ফুল আৰু যজ্ঞ মানে কীৰ্তন কৰে যে তেওঁলোকে কীৰ্তনো হৈ আছে কীৰ্তন দেখাই আছোঁ আৰু আপোনালোকক মানে ফিল্ডটোত হৈ আছে গণেশ মন্দিৰ অপ'জিট ছাইডে যিখন এখন ফিল্ড আছে তাতে হৈ আছে আৰু চাওক ইমান ধুনীয়াকৈ পূৰা ফ্ৰেছ ফ্লাৱাৰে সজাইছে আৰু এইটো চাওক ইয়াতে হৈ আছে কীৰ্তন আৰু তাতে দেখাই আছে অযোধ্যাৰ পিকচাৰবোৰ তাৰে যিটো মেইন মালিকৰ হয়তো অযোধ্যা গৈছে তাৰে পিকচাৰ দেখাই আছে তাতে হৈছিলে হোম যজ্ঞ তাকে ৰাতিপুৱাই হৈছিলে চাগে এতিয়া জাষ্ট সকলোৱে সেৱা কৰি আছে তাত আৰু সঁচাকৈ গণেশ মন্দিৰ হনুমান মন্দিৰটো বহুত বেছি ভাল লাগিলে কিন্তু অভিতো ক্লাইমেক্স বাকীহে আৰু ক'ত যাওঁ চাই কওকচোন বলক আৰু ৰাস্তাটো দেখি ধৰিব পাৰিছেনে ক'ত আহিছোঁ গেছ কৰক জল্দি জল্দি আৰু কমেণ্ট কৰক আৰু ছাবস্ক্ৰাইবটো কৰি দিব আৰু দেই আৰু আহি পালোঁ বশিষ্ঠত থকা ৰাম মন্দিৰ চাওক ইমান ধুনীয়াকৈ সজাইছে ৰাতি হ'লে আৰু বেছি ভাল লাগিব বলক এতিয়া ভিতৰলৈ যাওঁ আৰু সকলো মানুহবোৰ চাওকচোন এনেকৈ কীৰ্তন কৰাত মগ্ন হৈ আছে সঁচাকৈ আজিৰ দিনটো সদায় মনত থাকিব 22 জানুৱাৰী এইবাৰ আমি বহুত সৌভাগ্য যে এইটো বছৰত আমি দুবাৰ দুবাৰ দেৱালী মনাবলৈ পাম কাৰণ এবাৰটো আহি আছে আৰু এবাৰটো আমি আজি চেলিব্ৰেট কৰিলোৱে ন আৰু চাওকচোন ইমান ধুনীয়াকৈ সজাইছে ইয়াতেও আৰু এইখন হ'ল চাই বাবাৰ মন্দিৰ আৰু এইখন হ'ল আৰ্মি কেম্পৰ যিখন ৰাম মন্দিৰ আপোনালোকে সকলোৱে চিনি পায়েই আৰু ইয়াতে দেখিছিলেনে ইমান ধুনীয়াকৈ তেওঁলোকে যা যোগাৰ কৰিছে তেওঁলোকৰ মেইন মটিভ আছিলে চাকি জ্বলোৱা 11,000 কিন্তু ভক্তবান ৰাইজে ইমান বেছি চাকি জ্বলালে সকলো মিলি প্ৰায় 15,000 to 16,000 হৈছে চাকি আৰু চাওক না ইমান ধুনীয়াকৈ সজাইছে ৰাম মন্দিৰৰ এটা ধুনীয়া মানে কি ক'ম আৰু গাৰ নোম শিহৰি উঠা দৃশ্য দেখিছেনে জয় শ্ৰী ৰাম বুলি ইমান ধুনীয়াকৈ লিখি দিছে আৰু এটা বস্তু ভাল লাগিছে আমাৰ যিটো ল'ৰা মানুহবোৰ তেওঁলোকে ইমান ধুনীয়াকৈ ৰংগোলী বনাইছে মানে ভাবিবলগীয়া আৰু এইপিনে গধূলি চাকি জ্বলাই ল'লোঁ আৰু তেওঁলোকে বহুত ভাল তেওঁলোকে বহুত নৰমত কথা পাতে তেওঁলোকে আমাক চাকি জ্বলাবলৈও দিলে তাৰ বাবে বহুত বেছি ভাল লাগিলে কাৰণ সকলো জেগাত এনেকুৱা নহয় ন আৰু চাওক ইমান বেছি ভাল লাগিছে আৰু সকলো মানুহে একেলগে চাকি জ্বলাই আছে প্ৰায় 16,000 চাকি একেলগে আৰু আপোনালোকে কোন কোন গ'ল জনাবচোন দেই কমেণ্টত
गली गली अवध सजाएंगे आज पग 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 अवध सजाएंगे आज पग पग पलक बिछाएंगे आज सूखे हुए पेड़ फल जाएंगे नैना भीगे भीगे जाए कैसे खुशी ये छुपाए राम आएंगे कुछ समझ न पाए कहाँ फूल बिछाए राम आएंगे नैना भीगे भीगे जाए कैसे खुशी ये छुपाए राम आएंगे कुछ समझ न पाए कहाँ फूल बिछाए राम आएंगे क्या करोगी इनका तेरे बेटे को पहनाऊंगी আৰু এয়া দৃশ্য হৈছে আমাৰ বশিষ্ঠ মন্দিৰত ইয়াতেও কম 100,000 বন্তি প্ৰজ্বলন কৰা হ'ল মানে জ্বলোৱা হ'ল বহুত বেছি ভাল লাগিছে আজি গোটেই বশিষ্ঠ মন্দিৰটো যেন উজ্বলি আছে যদি ওপৰৰ পৰা চাই ইমান বেছি ভাল লাগিব মানে ক'বই নালাগে আৰু ওপৰত ইমান বেছি মানুহ দেখিছেনে ইপিনে আৰতি কৰি আছে চব মানুহে এতিয়া সেৱা জনাইছে ৰামক আৰু বহুত বেছি ভাল লাগিছে ওপৰলৈ যাওঁ ৰ'ব দেখাওঁ আপোনালোকক सात जन्मों के दुख कट जाएंगे आज सर झुके तट मुस्काएंगे मोर नाचेंगे पपी आरो आपनलोगे सकी जलालेने घरत आज दसोए दिशाएं जैसे शगुन मनाए राम आएंगे नैना भीगे भीगे जाए कैसे खुशी ये छुपाए राम आएंगे कभी আৰু ৰংগোলীটো চাওকচোন ইমান বেছি ধুনীয়াকৈ বনাইছে ন উফ আপোনালোকৰ গাৰ্ণম শিহৰি উঠিছে নাই বাৰু দৃশ্যটো দেখি কওকচোন আৰু ৰাইজ 100,000 চাকিটো কম নহয় দেখিছেনে একদম নদীৰ পাৰে পাৰে ইমান বেছি ভাল লাগিছে আৰু আপোনালোকে কোনে কোনে আহিছে দেই বাৰে বাৰে কৈছোঁ জনাব নেপাহৰিব দেই আৰু আজি অকল ইয়াতেই নহয় কামাখ্যা মন্দিৰতো 100,000 চাকি জ্বলোৱা হৈছে মই আপোনালোকক ফটো এটা দি দিম মই সকলোতে যাব পৰা নাই কাৰণ সকলো টাইমিং এটাই 5টা বজাত সকলোৱে চাকি জ্বলাইছে সেইবাবে সকলোতে দেখাব নোৱাৰোঁ আৰু দেখাম আপোনালোকক এতিয়া ৰামৰ যিটো মূৰ্তি বনোৱা হৈছিলে 50 ফুটত সেইটো আপোনালোকক দেখাম কিন্তু মই কামাখ্যা মন্দিৰলৈ যাব নোৱাৰিলোঁ ফটো এটা দি দিছোঁ ৰ'ব চাই লওক আৰু মূৰ্তিটো বাৰু কেনেকুৱা লাগিলে মই ৰাস্তাত দেখাব নোৱাৰিলোঁ কাৰণ বহুত বেছি ভিৰ আজি চ' ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব প্লিজ ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰি দিব ভিডিঅ'টো আজিলৈ আহিছোঁ জয় শ্ৰীৰাম